Hello everyone. Assamese online tuition JDSলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। ইংৰাজী গ্ৰামাৰৰ নাম্বাৰ অৰ্থাৎ বচন এটা বিশেষ পাৰ্ট হয়। সেয়েহে এই ভিডিঅ'টোত নাম্বাৰ অৰ্থাৎ বচনৰ বিষয়ৰ ওপৰত ভিত্তি কৰি এই ভিডিঅ'টো যুগুত কৰা হৈছে। সেয়েহে ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব। লগতে কিবা সুধিব লগা থাকিলে কমেন্ট কৰি জনাব। আৰু এনে ধৰণৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ এই চেনেলটোক সাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। Let's start the video. নাম্বাৰ অৰ্থাৎ বচন অসমীয়া ভাষাত যেনেকৈ একবচন আৰু বহুবচন আছে ঠিক তেনেকৈ ইংৰাজীতো বচন দুটা সেই দুটা হ'ল সিঙ্গুলাৰ নাম্বাৰ একবচন আৰু প্লুৰেল নাম্বাৰ বহুবচন। সিঙ্গুলাৰ নাম্বাৰ কোনো নাউনে এটা মাত্ৰ সংখ্যা বুজালে তাক সিঙ্গুলাৰ নাম্বাৰ বুলি কোৱা হয়। যেনে এ কেট এটা মেকুৰী, এ বয় এটা ল'ৰা, এ পেন এডাল কলম। প্লুৰেল নাম্বাৰ এটাতকৈ বেছি সংখ্যা বুজালে তাক প্লুৰেল নাম্বাৰ বুলি কোৱা হয়। যেনে 2 কেটছ দুটা মেকুৰী, 2 বয়জ দুটা ল'ৰা, 3 পেনছ তিনিটা কলম ইত্যাদি। সিঙ্গুলাৰ নাম্বাৰৰ পৰা প্লুৰেল নাম্বাৰলৈ নিয়া নিয়মসমূহ হৈছে ক্ৰমে 1 নম্বৰ কিছুমান নাউনৰ পিছত কেৱল এছ যোগ কৰি বহুবচন কৰা হয়। যেনে সিঙ্গুলাৰ এপল প্লুৰেল এপলছ, টেবল টেবলছ, ফেন ফেনছ, বেগ বেগছ, ট্ৰী ট্ৰিজ, বুক বুকছ, সিষ্টাৰ সিষ্টাৰ্ছ ইত্যাদি। 2 নম্বৰ নিয়মটো হৈছে কিছুমান নাউনৰ শেষত কেৱল ইএছ যোগ কৰি বহুবচন কৰা হয়। যেনে সিঙ্গুলাৰ এছ প্লুৰেল এছএছ, বেঞ্চ বেঞ্চেছ, ব্ৰাছ ব্ৰাছেছ, বক্স বক্সেছ, ফিছ ফিছেছ ইত্যাদি। নাম্বাৰৰ 3 নম্বৰ নিয়মটো হৈছে যিবিলাক নাউনৰ শেষত আলফাবেটটো ৱাই দিয়া থাকে আৰু তাৰ আগত যদি আন কনছনেণ্ট দিয়া থাকে তেন্তে তাক বহুবচন কৰোঁতে ৱাইৰ সলনি IES যোগ কৰিব লাগে। যেনে সিঙ্গুলাৰ আৰ্মি প্লুৰেল আৰ্মিজ, বেবী বেবিজ, চিটি চিটিজ, কপি কপিজ, ষ্টৰী ষ্টৰিজ, লেডি লেডিজ ইত্যাদি। ইয়াৰে 4 নম্বৰ নিয়মটো হ'ল যিবিলাক নাউনৰ শেষত এফ বা FE দিয়া থাকে তেন্তে তাক বহুবচন কৰোঁতে এফ বা FEৰ সলনি VES যোগ কৰিব লাগে। যেনে সিঙ্গুলাৰ নাইফ প্লুৰেল নাইফছ, ৱফ ৱফছ, লিভ লিভছ, লুভ লুভছ, ৱাইফ ৱাইফছ ইত্যাদি। কিন্তু কিছুমান নাউনৰ ক্ষেত্ৰত তেনে নিয়ম প্ৰযোজ্য নহয়। যেনে সিঙ্গুলাৰ ৰুফ প্লুৰেল ৰুফছ, প্ৰুফ প্ৰুফছ, হুফ হুফছ ইত্যাদি। নাম্বাৰৰ 5 নম্বৰ নিয়মটো হ'ল নাউনৰ শেষত যদি অ' আখৰটো দিয়া থাকে তেন্তে অ'ৰ পিছত ES যোগ কৰি বহুবচন কৰিব লাগে। যেনে সিঙ্গুলাৰ মেংগো প্লুৰেল মেংগোজ, পটেটো পটেটোজ, হিৰো হিৰোজ, টমেটো টমেটোজ ইত্যাদি। কিন্তু কিছুমান নাউনৰ ক্ষেত্ৰত এই নিয়মটো প্ৰযোজ্য নহয়। যেনে সিঙ্গুলাৰ বেম্বো প্লুৰেল বেম্বোজ, ফটো ফটোজ, ৰেডিঅ' ৰেডিঅ'ছ, পিয়ানো পিয়ানোছ ইত্যাদি। ডিয়াৰ ফ্ৰেণ্ডছ, নাম্বাৰৰ 6 নম্বৰটো নিয়মটো হ'ল কিছুমান নাউনৰ ভাৱেল পৰিৱৰ্তন কৰি বা এন বা EN আৰু REN যোগ কৰি বহুবচন কৰা হয়। যেনে
singular child, plural children, foot, feet, goose, geese, men, men, women, women, ox, oxen, mouse, mice, tooth, teeth ইত্যাদি। ইয়াৰে 7 নম্বৰ নিয়মটো হ'ল প্ৰনাউনবোৰৰ প্লুৰেল ফৰ্মসমূহ হ'ল ক্ৰমে singular I, plural we, he, they, she, they, you, me, us, him, them, this, these, that, those ইত্যাদি। ইয়াৰে 8 নম্বৰ নিয়মটো হ'ল কিছুমান নাউনৰ সিঙ্গুলাৰ আৰু প্লুৰেল ফৰ্ম একে থাকে। যেনে সিঙ্গুলাৰ dear, প্লুৰেল dear, sheep, sheep, coat, coat, news, news, dozen, dozen ইত্যাদি। ডিয়াৰ ফ্ৰেণ্ডছ, এই নাম্বাৰৰ 9 নম্বৰ নিয়মটো হৈছে কিছুমান নাউনৰ শেষত y আখৰটো থাকিলেও যদি তাৰ আগত ভাৱেল দিয়া থাকে তেন্তে কেৱল s যোগ কৰি বহুবচন কৰা হয়। যেনে সিঙ্গুলাৰ they, প্লুৰেল days, boy, boys, toy, toys, way, ways, joy, joys, key, keys ইত্যাদি। বন্ধু বান্ধৱীসকল, এয়াই আছিল আজিৰ নাম্বাৰ অৰ্থাৎ বচনৰ প্ৰকাৰসমূহ আৰু এই বচনৰ নিয়মসমূহ। যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব, লগতে এনেধৰণৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব।